স্বাগতম জনাইছোঁ মোৰ বেক এটা ভিডিঅ'লৈ সো বন্ধুবান্ধে গ'ল মই তোমাক ফাৰ্ষ্ট অফ অল ভিডিঅ'টো কৈছিলোঁ যে যোৱা ভিডিঅ'টোত যে তোমালোকে যদি ইয়াত কাষ্টমাৰ বনো বুলি যদি ভাবা তেতিয়াহ'লে তোমালোকে ইয়াত কিমান বেনিফিট হ'ব হয়নে বাট সেকেন্ড ভিডিঅ'টো মই তোমাক কম বুলি কৈছিলোঁ যে তোমালোকে যদি ইয়াত বিজনেছ কৰোঁ বুলি যদি ভাবা তেতিয়াহ'লে তোমালোকে ইয়াত কিমান লাভ হ'ব বা কিমান বেনিফিট থাকিব ৰাইট সো আজি মই আনিছোঁ যে তোমালোকে যদি ইয়াত বিজনেছ কৰোঁ বুলি ভাবা তেতিয়াহ'লে তোমাৰ ইয়াত কিমান লাভ হ'ব কিমান বেনিফিট থাকিব সো আজি সেই ভিডিঅ'টো অনা হৈছে ঠিক আছে তোমালোকে এই ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে একদম ভালদৰে মনোযোগ দি চাই যাবা ওকে সো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত মই তোমালোকে এটা কথা ক'ব বিচাৰিছোঁ যে চোৱা এতিয়া সাপোজ তোমালোকে যদি ধনী মানুহ হ'ব বুলি যদি বিচৰা বা ধনী হওঁ বুলি যদি ভাবা তেতিয়াহ'লে কেতিয়াও কোনো মানুহ এজনে অকলে কেতিয়াও জীৱনত ধনী হ'ব নোৱাৰে হয়নে নহয় কি কাৰণে কাৰণ ক'ব গ'লে ধনী হ'বলৈ হ'লে আমাক টাইম দিব লাগিব টাইম মেনেজমেণ্ট কৰিব লাগিব টাইম মেনেজমেণ্ট কেনেকৈ কৰিব লাগে সেইখিনি শিকিব লাগিব হয়নে সো আৰু বহুত তেনেকুৱা কিছুমান কথা থাকে সো তোমালোকে যদি ভাবি আছা মই জীৱনত ধনী হ'ব বিচাৰোঁ কিন্তু অকলেই হওঁ ধনী সেইটো কেতিয়াও তেতিয়া হ'ব নোৱাৰে কোনো মানুহে নোৱাৰে জীৱনত ঠিক আছে কি কাৰণে ক'ব গ'লে এতিয়া মই তোমাক সৰু এটা এক্সাম্পল দিছোঁ ভালদৰে শুনি ল'বা যেনে এক্সাম্পল তুমি ধৰি ল'ব পাৰা এজন মিস্ত্ৰীৱালা যেতিয়া আমি এজন মিস্ত্ৰীৱালাই কাৰোবাৰ ঘৰ এটা কণ্টেক্ট লয় ঘৰটো বনায় সেই তেতিয়া ঘৰটো বনাওঁতে সেই মিস্ত্ৰীজনে জানো অকলে কাম কৰে নকৰে নহয় হয় নাই তাৰ লগত কি যোগালী হাজিৰা তেনেকুৱা মেক্সিমাম 5-6-7জন মানুহ তাৰ লগত থাকে কামত হয়নে সো তেনেকৈ সিহঁতি ঘৰৰ কামটো মেক্সিমাম 6 মাহ 7 মাহ বা এবছৰৰ ভিতৰত ঘৰ এটা কমপ্লিট কৰি দিয়ে ঠিক আছে হয়নে নহয় যদি সেই মিস্ত্ৰীজনে যদি ভাবিলেহেঁতেন নাই মই যোগালীকেইটা কেলৈ ল'ম মই অকলেই কৰিম ঘৰটো কাম মই অকলেই বনাম মই অকলেই বেনিফিটটো খাম তেতিয়াহ'লেতো সেই মিস্ত্ৰী এজনে অকলে সেই এজন মিস্ত্ৰীয়ে জানো সেই ঘৰটো জানো 6 মাহত বা এবছৰৰ ভিতৰত উলিয়াব পাৰিলেহেঁতেন নোৱাৰিলেহেঁতেন নহয় কিমান বছৰ লাগিলহেঁতেন মেক্সিমামটো 7-8 বছৰ লাগি গ'লহেঁতেন হয়নে নহয় সো এইটো বিজনেছটো তেনেকুৱা যে যেনেকৈ কি মিস্ত্ৰীৱালাজনে কি কৰিলে এটা ঘৰ বনাব যাওঁতে যে টিম ৱৰ্ক কৰিলে তাৰ নিজৰ যোগালী হাজিৰা আছে নহয় নাই সো সিহঁতৰ লগত কামটো পটককৈ কৰি পেলালে ঘৰটো সোনকালে টিম ৱৰ্ক কম সময়ৰ ভিতৰত সোনকালে ঘৰটো বনাই পেলালে যদি অকলে কৰিব গ'লহেঁতেন তেতিয়াহ'লে বহুত দিন লাগিলহেঁতেন হয়নে নহয় সো তেনেকৈ তোমালোকে ইয়াত কি কৰিব লাগিব মানে তোমালোকে যদি জীৱনত ধনী হওঁ বুলি ভাবিছা ইয়াৰ কথাৰ লগত কথা নাই তোমালোকে যদি জীৱনত ধনী হওঁ বুলি ভাবিছা তেতিয়াহ'লে টিম ৱৰ্ক কৰি কামটো কৰিব লাগিব যদি তুমি টিমৰ লগত থাকা যিয়ে কাম নকৰা কিয় কম সময়ৰ ভিতৰতে কামটো সফল হৈ যায় ছাকচেছ হৈ যায় হয় সো ফাৰ্ষ্ট অফ অল তোমালোকে যদি ভাবা মই যোনটো ভিডিঅ' আনিম বুলি কৈছিলোঁ যে ইয়াত তোমালোকে যদি কাম কৰিবলৈ যদি আহোঁ বুলি ভাবা মানে বিজনেছ কৰিবলৈ যদি আহোঁ বুলি ভাবা তেতিয়াহ'লে তোমালোকৰ ইয়াত কি লাভ থাকিব কি বেনিফিট থাকিব সো আজি সেই ভিডিঅ'টো অনা হৈছে সো ফাৰ্ষ্ট অফ অল তোমালোকে চাই ল'ব পাৰা যে ইয়াত তোমালোকে যদি বিজনেছ কৰোঁ বুলি যদি ভাবা তেতিয়াহ'লে তোমালোকে ইয়াত কিমানটা ইনকাম পাবা 10 টাইপ অফ ইনকাম পাবা ঠিক আছে এটা নহয় দুটা নহয় তিনিটা নহয় চাৰিটা নহয় কেইটা পাবা 10টা ধৰণৰ অফ মানে 10টা ষ্টাইলৰ ইনকাম পাবা যেনেকৈ ফাৰ্ষ্ট ইনকামটো হৈছে মই তোমাক এনেকৈ স্ক্ৰীনত দেখাই দিছোঁ যে ফাৰ্ষ্ট ইনকামটো হৈছে তোমাৰ পাৰফৰ্মেঞ্চ বোনাছ ছেকেণ্ডটো হৈছে তোমাৰ ৰিটেল প্ৰফিট থাৰ্ডটো হৈছে তোমাৰ বছ ডাইৰেক্টৰ বোনাছ ফ'ৰ্থটো হৈছে তোমাৰ টিম বিল্ডিং বোনাছ 5 নম্বৰটো হৈছে তোমাৰ বিজনেছ বিল্ডিং বোনাছ 6 নম্বৰটো হৈছে তোমাৰ LOB মানে লিডাৰশ্বিপ অভাৰটিং বোনাছ 7 নম্বৰটো হৈছে তোমাৰ ট্ৰেভেল ফাণ্ড 8 নম্বৰটো হৈছে তোমাৰ কাৰ ফাণ্ড 9 নম্বৰটো হৈছে তোমাৰ হাউচ ফাণ্ড আৰু 10 নম্বৰ বাট নট দ্য লিষ্ট সেইটো হৈছে কি লেট ক্লাব বোনাছ ঠিক আছে সো তেনেকৈ তোমালোকে কেতিয়া পাবা 10টা ষ্টাইলত ইনকাম পাবা যদি আমি ক'ৰবাত জব কৰিব যাওঁ বা চাকৰি কৰিব যাওঁ তেতিয়াহ'লে আমি কি পাওঁ অকল এটা ইনকাম পাওঁ হয় নাই মাহেকৰ মূৰত ইনকামটোহে পাওঁ অকল জাষ্ট পইচাটো বাট তোমালোকে যদি ইয়াত বিজনেছ কৰোঁ বুলি যদি ভাবা আহোঁ বুলি যদি ভাবা তেতিয়াহ'লে তোমালোকে কিমানটা পাবা 10টা ষ্টাইলত ইনকাম পাবা ৰাইট সো যেনেকৈ মই ফাৰ্ষ্টত কৈছিলোঁৱেই যেনেকৈ যিমানকেইটা ইনকাম পাবা তাৰো এটা ছিষ্টেম আছে কেনেকৈ পোৱা চব তুমি একেলগে পাই নোযোৱা ন এতিয়া নহয় এতিয়া এটা কথা এনেকুৱা যদি মানুহ এজন জন্ম হৈছে তাৰ নেক্সট দিনা যদি একেবাৰে ডাঙৰ হৈ যায় নাযায় সময় লাগে হয় নাই ঠিক তেনেদৰে ছিষ্টেম আছে তুমি এই গোটেইকেইটা 10টা ষ্টাইলত ইনকাম খোলা এটা ছিষ্টেম আছে সেই ছিষ্টেমটোৰ মতে যদি তুমি চলি যোৱা তেতিয়াহ'লে তোমাৰ এই 10টা ষ্টাইলৰ ইনকাম অলৰেডি তুমি পাই যাবা ঠিক আছে সো ফাৰ্ষ্ট অফ অল মই তোমাক যোনটো ভিডিঅ'ত কৈ আহিছিলোঁ যে কিবা এটা যেনেকৈ মিস্ত্ৰীৱালাজনৰ এক্সাম্পল দিছিলোঁ যে মিস্ত্ৰীৱালাজনে এটা ঘৰ বনাব গ'লে একেলগে হাজিৰা চাজিৰা লৈ লয় হয় নাই ঠিক তেনেদৰে তোমালোকে ইয়াত একো কৰিব নালাগে তোমালোকে যদি ইয়াত ভাবা বিজনেছ কৰিবলৈ আহোঁ বুলি যদি ভাবা ঠিক আছে সো মই তোমাৰ যোৱা ভিডিঅ'ত কৈছিলে যদি তোমালোকে বিজনেছ কৰোঁ বুলি ভাবা তেতিয়াহ'লে তোমালোকে কি ইয়াত আমাৰ আছাম টীমৰ লগত এটা ৰুল আছে যে 100 PB কৰিব লাগিবই মেক্সিমাম কিমান 3000 মাৰ্কেটিং মানে কি 3000 টকাৰ বজাৰ যোনটো ঘৰত আমাৰ ডেইলি লাইফ A to Z লাগে হয় নাই যদি তোমালোকে বুজি পোৱা নাই যদি ভিডিঅ'টো যদি এইটো ফাৰ্ষ্ট ভিডিঅ' চাব আহিছা এইটো ভিডিঅ' যদি চোৱা নাছিলে তেতিয়াহ'লে মোৰ চেনেলত গৈ চাই ল'ব পৰা তেতিয়াহে তোমাৰ এই ভিডিঅ'টো তুমি ভালদৰে বুজি পাবা ঠিক আছে ইয়াত এইটো ভিডিঅ'ত অনা হৈছে যে তোমালোকে বিজনেছ কৰিলে কেনেকৈ লাভ হয় কি এটা ইনকাম পালা মই সেইটো ক'লোৱে মানে কি এটা ইনকাম পাবা
সেইটো ক'লোৱে সো কেনেকৈ লাভ হয় সেইটো মই আজি বুজাই দিম সেকেন্ড তোমালোকে ইয়াত কেনেকৈ গ্ৰো হয় কেনেকৈ সোনকালে গ্ৰো হ'ব পাৰা ঠিক আছে 6 মাহৰ ভিতৰত তোমালোকে ইয়াত ক্ৰাউন ডাইৰেক্টৰ বনাই এটা ৰুল আছে 6 মাহৰ ভিতৰত তুমি আৰু তোমাৰ টিমটোৱে সেইটো সিস্টেমত যদি তুমি চলা 6 মাহৰ ভিতৰত তুমি ক্ৰাউন ডাইৰেক্টৰ বনিব পাৰা আৰু মেক্সিমাম তুমি যেতিয়া ক্ৰাউন ডাইৰেক্টৰ বনিবা তেতিয়ালে তোমাৰ হাইয়েষ্ট ইনকাম ক্ৰাউন ডাইৰেক্টৰ কিমান থাকিব জানা কাম নকৰিলো মেক্সিমাম তোমাৰ হাইয়েষ্ট ইনকাম থাকিব তেতিয়া তাত 2 লাখৰ পৰা ধৰি 2.5 লাখ 3 লাখৰ ওচৰত আৰামত হাইয়েষ্ট ইনকাম ক্ৰাউন ডাইৰেক্টৰ সিমানটো আহিয়ে যায় হেতু ক'ব গ'লে কেনেকৈ তাত আমাৰ ইয়াত কেইটামান হেৰি আছে যেনেকৈ হাউচ ফাণ্ড কৈছিলোঁ হাউচ ফাণ্ডৰ কি প্ৰত্যেক মাহে 1 লাখ টকাকৈ তোমাক ঘৰ বনাবলৈ পইচা দি থাকিব এইটো নহয় যে তোমাক ঘৰ বনাই হৈ গ'ল তাৰপিছত পইচাটো নিদিয়ে এবাৰ পোৱাৰ পিছত তুমি লাইফ টাইমৰ কাৰণে সেইটো পইচা আহিয়ে থাকিব ঠিক আছে তাৰপিছত আছে কি ট্ৰেভেল ফাণ্ড হয় নাই ট্ৰেভেল ফাণ্ডটো কি আনলিমিটেড থাকে আমাৰ যেনেকৈ ফুৰিবলৈ মন যায় ইণ্ডিয়াৰ ভিতৰত হওক ইণ্ডিয়াৰ বাহিৰত হওক এতিয়া যদি তুমি মই যদি নিজৰ পইচাত যদি ইণ্ডিয়াৰ ভিতৰত বা ইণ্ডিয়াৰ বাহিৰত যদি ফুৰিব যাওঁ কিমানখিনি পইচা খৰচ হ'ব আমাৰ নিজৰ হয় নাই বাট ইয়াৰ পৰা কি হয় তোমালোকে ট্ৰেভেল ফাণ্ড প্ৰত্যেক বছৰত দুবাৰকৈ ফুৰাবলৈ লৈ যায় ইণ্ডিয়াৰ ভিতৰত আৰু ইণ্ডিয়াৰ বাহিৰত এছিয়া কাণ্ট্ৰি আৰু ইউৰোপ কাণ্ট্ৰি প্ৰত্যেক বছৰত দুবাৰকৈ লৈ যায় ঠিক আছে সো তাৰ কাৰণে এটা চিষ্টেম আছে তুমি কি বনিব লাগে যেনেকৈ ইয়াত আমাৰ লেভেল আছিলে ফাৰ্ষ্ট লেভেল কি হতে আহিব যেতিয়া জইন কৰিবা 5% তাৰপিছত 8% তাৰপিছত 10% তাৰপিছত যোনটো ফাৰ্ষ্ট কয় আমাৰ কোম্পানীৰ ব্ৰঞ্জ ডাইৰেক্টৰ বুলি সেইটো হয় 11% তুমি যেতিয়া ব্ৰঞ্জ ডাইৰেক্টৰ বনিবা তাৰপিছত ওপৰ লেভেল আছে যোনটো কয় ব্ৰঞ্জ ডাইৰেক্টৰ পিছত চিলভাৰ ডাইৰেক্টৰ তাৰপিছত গ'ল্ড ডাইৰেক্টৰ তাৰপিছত ষ্টাৰ ডাইৰেক্টৰ তাৰপিছত ডায়মণ্ড ডাইৰেক্টৰ তাৰপিছত ক্ৰাউন ডাইৰেক্টৰ হয় নাই সো তেনেকুৱা লেভেল আছে তাতকৈ ওপৰতো আছে সেইটো ভিডিঅ' মই তোমালোকে যদি জানিব বিচৰা তেতিয়াহ'লে মই নিশ্চয় আনি দিম তোমালোকে যদি বিচৰা কমেণ্ট কৰি ক'বা যে ছাৰ এনেকৈ ব্ৰঞ্জ ডাইৰেক্টৰ পিছত চিলভাৰ ডাইৰেক্টৰ বা এনেকৈ ওপৰত মানে লেভেলকেইটাৰ ওপৰত কেনেকৈ গ্ৰো হ'ব পাৰে সেইটো ভিডিঅ' যদি জানিব বিচৰা তেতিয়াহ'লে মই নেক্সট ভিডিঅ' আনি দিম ঠিক আছে সো আজি অকল বুজাব আহিছোঁ যে তোমালোকে বিজনেছটো যদি কৰিব বিচাৰে 10 টাইপ অফ ইনকাম পাবা ক'লোৱে কথাটো সো এতিয়া তুমি ইয়াত কৰিব কি লাগে যেনেকৈ মিস্ত্ৰীৱালাজনীয়ে কাম কৰিবলৈ মানুহ লৈছিলে ন তুমি ইয়াত একো কৰিব নালাগে ফাৰ্ষ্ট অফ অল তুমি আমাৰ যদি টিমত বিজনেছ কৰোঁ বুলি ভাবা কৈছে নহয় 3000 মাৰ্কেটিং যে 3000 টকা বস্তু ঘৰ বজাৰ কৰিব লাগিব যোনটো 100 PB বুলি কয় ছেকেণ্ড তুমি কি পাবা মানে কি কৰিব লাগিব ছেকেণ্ড তোমাৰ কাম বিজনেছ কৰোঁ বুলি ভাবিলে যে তোমাৰ লগত তোমাৰ নিজৰ বেছি নালাগে জাষ্ট 6জন ঠিক আছে 6জন এইটো উল্টা হৈ গৈছে মই উল্টাকৈ লিখিব লাগিব তেতিয়া কি হ'ব ৰাইট 6জন মানুহ ঠিক আছে 6জন মানুহ তোমাৰ নিজৰ টিমত তুমি লৈ ল'ব লাগে তাকে বেছি নালাগে জাষ্ট তুমি 6জন মানুহ লৈ ল'লা যেনে তুমি বিজনেছটো বুজি তুমি কৰিম বুলি ভাবিলা তুমি তেনেকৈ ল'ব লগাকৈ কৈছা যে এনেকৈ অপশ্যন পাইছা এটা বিজনেছ কৰোঁ চব মোৰ লগত এনেকৈ তহঁতি 0 ইনভেষ্টৰ পৰা ধৰি তহঁতি সোনকালে গ্ৰ' হ'ব পাৰিবি হয় নাই চ' তহঁতি সোনকালে লাইফত ইনকাম কৰিব পাৰিবি সোনকালে গ্ৰ' হৈ জীৱনটোত এটা নিজৰ যদি ডাঙৰ সপোন আছে ড্ৰিম আছে ঠিক আছে তেতিয়াহে এই বিজনেছটোত মাতিবা যদি তোমালোকৰ সপোন নাই যদি ড্ৰিম নাই তেতিয়াহ'লে বিজনেছটোত আহিবৰ দৰকাৰী নাই ঠিক আছে চ' বন্ধু হৈ গ'ল ইয়াৰ আমাক যোনজন গৌতমবালি ছাৰ হয় তেওঁ কি কয় ফাৰ্ষ্টত মানুহৰ এই বিজনেছটো যদি তোমালোকৰ আমাৰ লগত টিম আছাম ইউনিটিৰ লগত যদি জইন কৰিবলৈ ভাবা ভেষ্টিজ ডাইৰেক্ট চেলিং ইণ্ডিয়া চবতকৈ নম্বৰ টপ 1 আৰু ৱৰ্ল্ডৰ ভিতৰত 38 ৰেংকত তেতিয়াহ'লে তোমালোকৰ ফাৰ্ষ্ট অফ অল 1 নম্বৰ লাগিব নিজৰ সপোনটো ড্ৰিম বহুত তোমালোকৰ সপোন যদি সৰু আছে তেতিয়াহ'লে আহি একো লাভ নাই সপোন মানুহৰ ডাঙৰ থাকিব লাগে তেতিয়াহে মানুহে লাইফত ছাকচেছ হ'ব পাৰে ৰাইট চ' যদি সপোন ডাঙৰ তেতিয়াহ'লে তোমালোকে মষ্ট ৱেলকাম তোমালোকক ঠিক আছে চ' তুমি কি কৰিব লাগে যেনেকৈ তুমি যদি ভাবা কৈছোঁৱে তুমি বিজনেছটো শুনি ভাল পালা তুমি কৰিম বুলি ডিচাইড কৰিলা তুমি ভাবিলা মই কৰিমেই ছেকেণ্ড তোমাৰ নিজৰ লগত 6জন পাৰ্টনাৰ লৈ ল'লা ঠিক আছে চ' এই 6জনৰ পৰা তোমাৰ নিজৰ এটা বিজনেছ ষ্টাৰ্ট হ'ব পাৰে চ' সেই বিজনেছ ষ্টাৰ্টটো কেনেদৰে হ'ব কি হ'ব সেইটো ভিডিঅ' মই আগতে বনাই থোৱা আছিলে মোৰ চেনেলত গৈ চাই ল'ব পাৰে আৰু ভালদৰে এটা ভিডিঅ' বনাই দিম কাৰণ আগতে ভিডিঅ' ময়ো ইমান বুজা নাছিলোঁ চ' সেইকাৰণে অকণমান ভুল হ'ব পাৰে আগৰ ভিডিঅ'কেইটাত চ' নেক্সট ভিডিঅ'ত মই বুজাই দিম কেনেকৈ তুমি সোনকালে গ্ৰ' হ'ব পাৰা ঠিক আছে চ' তোমাৰ বিজনেছটো ষ্টাৰ্ট কৰিবলৈ জাষ্ট তোমাক অকল 6জন দোস্ত লাগে লগৰ বন্ধু বান্ধৱীবোৰক ঠিক আছে এই 6জনৰ পৰা তোমাৰ নিজৰ বিজনেছ ষ্টাৰ্ট কৰি দিব পাৰা তুমি নিজে অ'কে চ' বন্ধু হৈ গ'ল আজি ভিডিঅ'টো ইমানে আজি ভিডিঅ'টো জাষ্ট মই বুজাব আহিছিলোঁ যে বিজনেছ কৰিব হ'লে 10 টাইপ অফ ইনকাম পাবা 10টা ষ্টাইলত ইনকাম পাবা সেই ইনকামকেইটা কি ক'লোঁ আৰু তুমি বিজনেছ কৰিব হ'লে কেইজন মানে কি লাগিব তোমাক বেছি একো নালাগে তুমি বিজনেছ কৰিব হ'লে তোমাৰ ফাৰ্ষ্টত লাগিব নিজৰ সপোনটো ড্ৰিম তোমাৰ সপোন যদি আছে তেতিয়া আহা ঠিক আছে যদি সপোন নাই আহি লাভ নাই ইয়াত মানুহৰ সপোন ডাঙৰ হ'ব লাগিব ফাৰ্ষ্টত তেতিয়া এই বিজনেছটোত মষ্ট ৱেলকাম বুলি কয় আমাৰ ছাৰহঁতে জনায় ঠিক আছে ছেকেণ্ড কাম কি তুমি যদি আমাৰ টিম আছাম ইউনিটিৰ লগত জইন কৰিবলৈ ভাবা তেতিয়াহ'লে তোমালোকে 100 PB কৰিবই লাগিব কাৰণ এইটো কি কথা যে 3000 টকা মাৰ্কেটিং যোনটো কয় 100 PB এইটো কাৰণ কেলৈ কৈছোঁ যে তোমালোকে ইয়াত বিজনেছ কৰিব আহিছা কাষ্টমাৰ বনিব অহা নাই হয় নাই যদি কাষ্টমাৰ বনিব আহিছে তেতিয়াহ'লে মোৰ যোৱা ভিডিঅ'টো চাই ল'ব পাৰা মোৰ চেনেলত আছেই তেতিয়াহ'লে তোমাৰ কাষ্টমাৰ বনিলে কিমানখিনি লাভ হয় তোমালোকে গম পাই যাবা
তাত তোমালোকৰ একো কথা নাই তুমি 100 PB কৰা নকৰা তোমালোকৰ একো কথা নাই তোমালোকে কাষ্টমাৰ বনাই কাষ্টমাৰ তোমাৰ বেনিফিটখিনি ল'ব পাৰিবা তোমালোকে আৰামত ঠিক আছে বাট তোমালোকে যদি ভাবা বিজনেছ কৰোঁ বুলি তেতিয়াহ'লে তোমালোকে 100 PB টো কণ্টিনিউ মানে কি কৰিব লাগিব এইটো মানে কি আৰু গ্যাৰান্টি নহ'লে তোমালোকে আমাৰ আসাম টিমৰ লগত জইন কৰিব বাদ দিয়া কথাটো ক'ব গ'লে কেলে কাৰণ তোমাৰ বিজনেছ কৰিব আহিছে তোমালোকৰ কিবা সপোন এটা লৈ আহিছে তোমালোকৰ কিবা সপোন আছে সোনকালে গ্ৰ' হোৱা লাইফত ছাকচেছ হোৱা হয় নাই যদি তোমালোকে যদি কাষ্টমাৰ নিচিনা ব্যৱহাৰ কৰি থাকা তেতিয়াহ'লে তোমাক চাই তোমাৰ টিমটোৱে কি অনুভৱ ল'ব হয় নাই এক নম্বৰ কথা যদি তুমি যদি ইয়াত বিজনেছ কৰিবলৈ আহিছা যদি তুমি ষ্টাইল যদি দি আছা কাষ্টমাৰ নিচিনা ভাবি আছা কৰি আছা তেতিয়াহ'লে তোমাৰ টিমটোৱে তোমাৰ পৰা কি শিকিব সিহঁতে দেখোন কাষ্টমাৰ নিচিনা বনি যাব ন চ' তুমি যদি বিজনেছ কৰিব আহিছা তোমাৰ টিমটো পুৰা বিজনেছ মাইণ্ডত থাকিব লাগিব ৰাইট চ' আজি মই ইমানতে বুজালোঁ কাৰণ বিজনেছ কৰিবলৈ কি লাগে জাষ্ট একো দৰকাৰ নাই মন আছিলে যদি মন আছে 10 টাইপ অফ ইনকাম পাবা 10টা ষ্টাইলত ইনকাম পাবা বিজনেছ কৰিবলৈ যদি আহা 1 নম্বৰ ঠিক আছে 2 নম্বৰ সেকেন্ড কাম কি কৰিব লাগিব জাষ্ট তোমাৰ নিজৰ বন্ধু বান্ধৱী 6জন লাগিব তাকে বেছি দূৰ নালাগে জাষ্ট 6 পিপল 6জন যদি মানুহ যদি তোমাৰ বন্ধু বান্ধৱী পাই যোৱা সেই 6জনৰ পৰা তোমাৰ নিজৰ বিজনেছ ষ্টাৰ্ট কৰি দিব পাৰা ওকে চ' বন্ধুসকল ভিডিঅ' চাই যদি ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্টত জনাব আৰু এনেকুৱা যদি ভিডিঅ' চাবলৈ মন যায় বা বিজনেছৰ নলেজ যদি শিকিব মন যায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব যদি ভিডিঅ' চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা এণ্ড থেংক ইউ উইচ ইউ ৱেল এণ্ড টেক কেয়াৰ